4 ডিসেম্বর উত্তর গুৱাহাটী আউনীআটী সত্ৰৰ প্ৰাংগণত মনোৰম পৰিৱেশ, ব্ৰহ্মপুত্ৰৰ নৈৰ কাষত যি নামঘৰ সমাৰোহ অনুষ্ঠিত কৰাৰ প্ৰয়াস কৰা হৈছে, সেই নামঘৰ সমাৰোহ ইতিমধ্যে প্ৰস্তুতিৰ কাম প্ৰায় 60% সম্পূৰ্ণ হৈছে। আমি এই হিচাপতে সৰু অসমবাসী ৰাইজ তথা স্থানীয় উত্তৰ গুৱাহাটী ৰাইজৰ প্ৰতি বিশেষ নিবেদন আগবঢ়াইছোঁ, এতিয়াও যিসকলে নামঘৰ তথ্য দিয়া নাই, সেই নামঘৰ তথ্যখিনি দি সেই নামঘৰ ইতিহাসৰ সৌষ্ঠৱটো বৃদ্ধি কৰিবই আৰু নিজৰ নিজৰ অঞ্চলৰ নামঘৰবিলাকৰ এটা পৰিচয় বিস্তৃত ৰূপত ই প্ৰকাশ পাব। বিশেষকৈ এটা আন্তৰ্জাতিক অনুষ্ঠানলৈ ৰূপান্তৰিত হ'ব। নিবেদনখনৰ সময় থকা নামঘৰ কথাবিলাক আন্তৰ্জাতিক ক্ষেত্ৰখনলৈ গুচি যাব। গতিকে সেইকাৰণে আমি আশা কৰিছোঁ কোনেও এইটো মানে অকণো দুৰ্বলতা প্ৰকাশ নকৰি অতি সোনকালে যাতে নামঘৰ তথ্যবিলাক প্ৰকাশ কৰে। বিশেষকৈ গোটেই সদৌ অসমৰ ৰাইজক আমি নিবেদন জনাইছোঁ, যিসকলে এতিয়াও দিবলৈ বাকী আছে আৰু বৃহত্তৰ উত্তৰ গুৱাহাটীক সামৰি যিমানবিলাক নামঘৰ আছে, যাতে সেই নামঘৰখিনিৰ তথ্য সোনকালে প্ৰদান কৰে। আৰু 2-3-4 ডিচেম্বৰত যি বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠান অনুষ্ঠিত হ'ব, ইতিমধ্যে সকলো ৰাইজে গম পাইছে 2000 তালেৰে নাম গম, 2000 নাগেৰে নাম গম, 2000 ফুলেৰে নাম প্ৰসংগ কৰিব। এই অত্যন্ত এটা বৰ্ণাঢ্য অনুষ্ঠান হ'ব আৰু আপুনি দিয়া নামখিনিও আমাৰ এই 3টা দিনত পৰিৱেশন হ'ব আৰু ৰাস আৰু ভাওনা নৃত্য গীতৰ সাংস্কৃতিক সন্ধিয়া থাকিব। আমি এই সুযোগতে সকলো ৰাইজক এই অনুষ্ঠান দৰ্শন কৰিবৰ কাৰণেও বিনীত আহ্বান জনাইছোঁ।